হয় এটা ভাল লগা খবৰ বিশিষ্ট কথা শিল্পী ইমৰান চাহলৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ে দালিদ উপাধি তথা সন্মান আগবঢ়াইছে অসমীয়া সাহিত্য ক্ষেত্ৰখনলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে দাল্লিত সন্মান আগবঢ়াইছে বিশ্ববিদ্যালয়খনে আৰু এই সন্মান আগবঢ়োৱাৰ পিছতে শিৱসাগৰতো বিভিন্নজনে আনন্দ প্ৰকাশ কৰিছে কাৰণ ঊনৈছশ তেত্ৰিছ চনৰ শিৱসাগৰ ধাইলিত জন্মগ্ৰহণ কৰা ইমৰান শ্বাহদেৱে বহুকেইখন গল্প সংকলন দহখন উপন্যাস সেইদৰে তিনিখন অনুবাদ গল্প সংকলন উপৰিও একাংশ বহুসংখ্যক কবিতা লিখি অসমীয়া সাহিত্য ক্ষেত্ৰখনলৈ চহকী কৰিছে অসমীয়া সাহিত্য ক্ষেত্ৰখন উজ্বলাই তুলিছে এইগৰাকী ইমৰান চাহাদেৱ বৰ্তমান মোৰ কাষত আছে মই পোনপ্ৰথমে এই সন্মান আগবঢ়োৱাৰ বাবে ছাৰলৈ অভিনন্দন জনাইছোঁ ধন্যবাদ হয় ছাৰ এটা ভাল লগা খবৰ আমাৰ বাবে কি ক'ব নহয় বিশেষ ক'বলগীয়াতো তেনেকৈ নাই একো কাৰণ সাহিত্য সৃষ্টি আৰু এই দিল্লীত যিটো সন্মান এই দুটাৰ মাজত এটা সম্বন্ধ স্থাপন কৰাত অকণ অসুবিধা হয় কাৰণ সাহিত্য সৃষ্টিটো এটা কলাৰ দিশৰ কথা আৰু আনহাতে দি এই যিটো বিশ্ববিদ্যালয় পদক্ষেপ এইটোৰ লগত আমাৰ বিদ্যাধনিক সম্বন্ধ এটা থাকে মোৰ ভাল লাগিছে এইকাৰণেই যে মই বহুদিন ধৰি প্ৰায়ে সাতটামান দশক সাহিত্য চৰ্চা কৰি আহিলোঁ কিন্তু এতিয়া বিশ্ববিদ্যালয়ে সেই সাহিত্যৰ ভিত্তিত মোক যিটো সন্মান প্ৰদৰ্শন কৰিছে তাৰ অৰ্থ এইটোৱেই হ'ল যে মোৰ লিখা লিখিৰ একাডেমী বা বিদ্যায়তনিক যিটো দিশ সেইটো এতিয়া নতুনকৈ চৰ্চা কৰিবলৈ আৰম্ভ হৈছে আৰু সেইটো মোৰ কাৰণে এটা বৰ ভাল লগা কথা মই বিশ্ববিদ্যালয়ক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে মোৰ পাঠক সমাজৰ প্ৰতি মোৰ কৃতজ্ঞ কাৰণ তেখেতসকলৰ কাৰণে মই লিখি থাকিব পাৰিছোঁ আৰু আশা কৰিছোঁ এতিয়াতো আৰু বয়স নাই লিখিবলৈ তথাপি যি পাৰোঁ সাহিত্যৰ কাৰণে কৰি যাবলৈ মই আশা মই পঢ়ি আহিছোঁ সিমানেই আৰু ছাৰ নতুনসকলৰ প্ৰতি আহ্বান জনাব কি পৰামৰ্শ আমাৰ দেশত অসমীয়া সাহিত্যত ঘাই গৈ কেইটামান বস্তু আমি বয়সভাৱো দেখোঁ তাৰ এটা হ'লগৈ যিটো গৱেষণাৰ দিশ গৱেষণাৰ দিশটোত দুই ধৰণৰ হয় কথা এটা হ'লগৈ যিটো বিশ্ববিদ্যালয়ৰ ফালৰ পৰা মানুহে গৱেষণা কৰি এটা ডিগ্ৰী লাভ কৰে সেইটো এটা বেলেগ কথা আৰু বাস্তৱ ক্ষেত্ৰলৈ আহি গতানুগতিক পদ্ধতি নলৈ এটা নতুন ধৰণে যদি চিন্তা চৰ্চা কৰি কিবা আৱিষ্কাৰ কৰিব লাগিব আৱিষ্কাৰ হ'লেতো ভুল হ'ব গৱেষণা কৰি উদঘাটন কৰিবলৈ যদি যত্ন কৰে যদি বেছি ভাল হয় যিটো আমাৰ সাহিত্যত খুব কম কিন্তু বিশ্বৰ অন্য সাহিত্যত সেইটো দেখা যায় গতিকে সেইটো হ'ব লাগে আৰু নতুন নকৰিলে কোনে কৰিব আৰু মই এটা উদাহৰণ দিছোঁ সৰু উদাহৰণ আজিৰ পৰা প্ৰায় কুই বছৰমানৰ আগতে এজন মই লণ্ডনৰ ডেকা ল'ৰা লগ পাইছিলোঁ যিজন আহিছিলে অসমৰ পৰীক্ষাৰ ওপৰত পখিলাৰ ওপৰত গৱেষণা কৰিবলৈ অসমতে কিজানি ভাৰতবৰ্ষ আৰু পৃথিৱীৰ বহুত ঠাইৰ ভিতৰতে বেছি পখিলা আছে অসমৰ কোনো ডেকা ল'ৰা সেইটোৰ ওপৰত কোনো গৱেষণা নাই কৰা গতিকে গৱেষণাৰ ক্ষেত্ৰ কৰি আছে আমি তাত মতে প্ৰৱেশ কৰিব লাগে হয় এয়া আছিলে আমাৰ সকলোৱে শ্ৰদ্ধাৰ ডক্টৰ ইমৰাম চাহ ছাৰৰ আহ্বান আৰু অসমীয়া সাহিত্য ক্ষেত্ৰখন অসমলৈ যি অৱদান আগবঢ়াইছে তাৰ বাবে বিশ্ববিদ্যালয়খনে যি এই সন্মান আগবঢ়াইছে ডালিত সন্মান তাৰ বাবে তেওঁ কৃতজ্ঞতা প্ৰকাশ কৰিছে আৰু অসমীয়া সাহিত্য ক্ষেত্ৰখনত নতুন নতুন যাতে সম্পৰ্কীয় হৈ থাকে গৱেষণা হৈ থাকে তাৰ বাবেও নতুন প্ৰজন্মৰ প্ৰতি ইমৰান চাহাদেৱে আহ্বান জনাইছে